এজন সুদক্ষ প্ৰশাসক, ঐক্য আৰু সংহতিৰ দূতৰূপে অসমৰ জনসাধাৰণৰ জীৱনৰ লগত সুদীৰ্ঘদিন ঘনিষ্ঠভাৱে জড়িত থকা এগৰাকী দৌৰদী আৰু অতুলনীয় ব্যৱহাৰৰ অপৰাজয় পুৰুষ কৰ্মশ্ৰী হিতেশ্বৰ শইকীয়াদেৱৰ আজি মৃত্যুবাৰ্ষিকীত আহক জানো তেখেতৰ বিষয়ে কিছু তথ্য, যিয়ে তেখেতক পৰিচয় কৰাইছিল কৰ্মশ্ৰী নামেৰে। হিতেশ্বৰ শইকীয়াৰ জন্ম হৈছিল শিৱসাগৰ জিলাৰ বগাবাগ চাহ বাগিচাৰ কৰ্মচাৰী হলধৰ শইকীয়া আৰু তেখেতৰ পত্নী খৰ্গেশ্বৰী আইদেউৰ পৰিয়ালত 1934 চনৰ 3 অক্টোবৰ তাৰিখে। তেখেতক মৰমতে সকলোৱে হেম বুলি মাতিছিল। তেখেতৰ 5গৰাকী ককাই ভাই আৰু 1গৰাকী ভগ্নী আছিল। হিতেশ্বৰ শইকীয়াদেৱে স্কুলীয়া শিক্ষা গ্ৰহণ কৰিছিল নাজিৰা উচ্চ ইংৰাজী বিদ্যালয়ৰ পৰা। তাৰপিছত 1953 চনত গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰৱেশিকা পৰীক্ষাত দ্বিতীয় বিভাগত উত্তীৰ্ণ হৈ গুৱাহাটীৰ কটন মহাবিদ্যালয়ত নামভৰ্তি কৰে। ইয়াৰ পৰৱৰ্তী সময়ত 1955 চনত আই এ পাছ কৰি শ্বিলঙৰ এডভান্স কলেজত বি এৰ বাবে নামভৰ্তি কৰে। বি এ সম্পূৰ্ণ কৰি 1958 চনত লক্ষ্ণৌ বিশ্ববিদ্যালয়ত এম এৰ বাবে নামভৰ্তি কৰে আৰু 1960 চনত এম এ ডিগ্ৰী লাভ কৰে। সৰুৰে পৰা মহাত্মা গান্ধীৰ চিন্তাধাৰাৰে অনুপ্ৰাণিত শইকীয়াই ছাত্ৰ ৰাজনীতিৰ লগত জড়িত হৈ ৰাজনীতিৰ পথাৰত ভৰি ৰাখিছিল। 60ৰ দশকত ব্ৰহ্মপুত্ৰৰ ওপৰত দলং নিৰ্মাণ, অসমৰ দ্বিতীয়টো তেল শোধনাগাৰ স্থাপন, অসমীয়া ভাষাক ৰাজ্যভাষাৰ দাবীত অসমৰ যুৱ ছাত্ৰ সমাজ জাগি উঠিছিল আৰু এই যুৱ আন্দোলনৰ সাৰ্থক প্ৰতিনিধি আছিল হিতেশ্বৰ শইকীয়া। 1960 চনত তেখেতে প্ৰথম অৱস্থাত নাজিৰা উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বিদ্যালয়ত শিক্ষকতা কৰিছিল। তাৰপিছত তেখেতে গড়গাঁও কলেজৰ অধ্যাপনাত নিযুক্ত হয় আৰু পিছলৈ উপাধ্যক্ষ হিচাপেও নিৰ্বাচিত হয়। ইয়াৰ মাজতে 1964 চনৰ 7 মাৰ্চত হেমপ্ৰভা শইকীয়াৰ লগত বিবাহপাশত আবদ্ধ হয়। বিবাহৰ পিছত গান্ধীজীৰ আদৰ্শৰে অনুপ্ৰাণিত শইকীয়াই সমাজত গান্ধীজী আৰু তেওঁৰ আদৰ্শৰ প্ৰাসংগিকতা বচাই ৰখাৰ স্বাৰ্থত 1964 চনৰ 15 আগষ্টত কংগ্ৰেছ দলত যোগদান কৰি সক্ৰিয় ৰাজনীতিত প্ৰৱেশ কৰে। যোগদান কৰিয়েই তেওঁ যুৱ কংগ্ৰেছৰ নিজস্ব স্থিতি আৰু কাম কৰাৰ স্বাধীনতা বিচাৰি দাবী উত্থাপন কৰিছিল। এনে দাবীৰ পৰিপ্ৰেক্ষিততে 1968 চনত যুৱ কংগ্ৰেছৰ সংবিধান সংশোধন কৰা হয় আৰু তেওঁ নিৰ্বাচিত হয় শিৱসাগৰ জিলাৰ যুৱ কংগ্ৰেছৰ সভাপতি হিচাপে। ইয়াৰ পিছত যুৱ কংগ্ৰেছক অধিকতৰ সুযোগদান কৰাৰ নিমিত্তে অসম প্ৰদেশ কংগ্ৰেছৰ আগত বিভিন্ন দাবী উত্থাপন কৰি সমগ্ৰ অসমতে এক আন্দোলন আৰম্ভ কৰে, যাৰ ফলত সেই সময়ৰ মহেন্দ্ৰমোহন চৌধুৰী চৰকাৰৰ পতন হয় আৰু শৰৎচন্দ্ৰ সিংহ নতুন মুখ্যমন্ত্ৰী হয়। 1974 চনত শইকীয়াদেৱক কেবিনেট পৰ্যায়লৈ উন্নীত কৰি তেখেতৰ ওপৰত গৃহ দপ্তৰৰ দায়িত্ব প্ৰদান কৰা হয়। 1978 চনত কেন্দ্ৰ আৰু ৰাজ্যত জনতা দলৰ চৰকাৰ আছিল যদিও শইকীয়াদেৱ নাজিৰা সমষ্টিৰ পৰা পুনৰ বিধানসভালৈ নিৰ্বাচিত হৈছিল। শইকীয়া ডাঙৰীয়া শিক্ষামন্ত্ৰী হিচাপে 3টা কাৰ্যকাল বহন কৰিছিল। সেই সময়ছোৱাত অসমৰ শিক্ষা জগতখনৰ উন্নতিকৰণৰ বাবে বহুতো বলিষ্ঠ পদক্ষেপ তেওঁ হাতত লৈছিল। শিক্ষকৰ দৰমহা নিয়মীয়াকৰণৰ পৰা 30,000 শিক্ষকক নিযুক্তি আৰু বিদ্যালয় প্ৰাদেশিকৰণৰ নিচিনা পদক্ষেপ তেওঁ গ্ৰহণ কৰিছিল। 1983 চনৰ 27 ফেব্ৰুৱাৰীত হিতেশ্বৰ শইকীয়া ডাঙৰীয়াৰ পোন প্ৰথমবাৰৰ বাবে অসমৰ মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰে। তেওঁ আছিল অসমৰ 10ম আৰু কনিষ্ঠতম মুখ্যমন্ত্ৰী। সেই সময়ত অসম আন্দোলনৰ ফলত হোৱা হত্যা, ৰাষ্ট্ৰপতি শাসন আদি বিভিন্ন কাৰণত অসমৰ আকাশ, বতাহ, জুই আৰু ধোঁৱাই আৱৰি ৰাখিছিল। কিন্তু শইকীয়া ডাঙৰীয়াৰ সাহস, নিষ্ঠা, ধৈৰ্য আৰু ৰাজনৈতিক বিচক্ষণতাৰ ফলত অসম্ভৱো হৈ পৰিছিল সম্ভৱ আৰু অসমলৈ পুনৰ ঘূৰাই আনিছিল শান্তিৰ সমীৰণ। 1979 চনৰ পৰা 1982 চনলৈ সমগ্ৰ অসমতে যদিও অসম আন্দোলনে তীব্ৰ ৰূপ ধাৰণ কৰিছিল, 1983 চনৰ পৰা 1985 চনৰ সময়ছোৱাত শান্তিৰ পৰিৱেশ প্ৰকট হৈছিল, যাৰ উত্তম উদাহৰণ হিচাপে সেই সময়ৰ ছাত্ৰ সন্থাৰ নেতা প্ৰফুল্ল কুমাৰ মহন্ত আৰু ভিগু ফুকনো পৰীক্ষা হলত পৰীক্ষা দিবলৈ বহিছিল। প্ৰকৃতাৰ্থত
হিতেশ্বৰ শইকীয়াদেৱে ৰাজ্যখনৰ শাসন ব্যৱস্থা নিয়ন্ত্ৰণলৈ আনিছিল। 1983 চনৰ 17 জুলাইত হিন্দুস্তান টাইমছ কাকতে উল্লেখ কৰিছিল, অনেক বিসংগতিৰ মাজতো নিজৰ কৰ্মত কৃতকাৰ্যতাৰে অগ্ৰসৰ হ'ব পৰা এজন মুখ্যমন্ত্ৰীৰ ৰূপত হিতেশ্বৰ শইকীয়াক পোৱাটো অসমৰ বাবে সৌভাগ্যৰ কথা। বিদেশী নাগৰিকক বহিষ্কাৰৰ বাবে যি আন্দোলনৰ পাতনি হৈছিল, সেয়া 1985 চনত অসম চুক্তিৰ জৰিয়তে চাম কাটিব বুলি আশা কৰা হৈছিল। যদিও আন্দোলনকাৰী নেতাসকলে সেই সময়ৰ শইকীয়া চৰকাৰখন ভংগ হোৱাটো বিচাৰিছিল। অৱশেষত অসমৰ পৰিৱেশ আৰু শাসন ব্যৱস্থা পুনৰ ব্যাঘাত হ'ব নিদিয়াৰ স্বাৰ্থত হিতেশ্বৰ শইকীয়া ডাঙৰীয়াই পদত্যাগ কৰি মন্ত্ৰীসভা ভংগ কৰে আৰু পুনৰ নিৰ্বাচনত যোৱাৰ বাবে অগ্ৰসৰ হয়। 1984 চনৰ 24 ডিচেম্বৰত অসম গণ পৰিষদৰ নেতৃত্বত নতুন চৰকাৰ গঠন হয়। ইয়াৰ পৰৱৰ্তী সময়ত সেই সময়ৰ প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধী ডাঙৰীয়াই শইকীয়াদেৱক মিজোৰামৰ ৰাজ্যপাল হিচাপে কাৰ্যনিৰ্বাহ কৰাৰ বাবে অনুৰোধ জনালে আৰু শইকীয়া ডাঙৰীয়াই প্ৰধানমন্ত্ৰীৰ অনুৰোধ গ্ৰহণ কৰি মিজোৰামৰ ৰাজ্যপাল হিচাপে কাৰ্যনিৰ্বাহ কৰিলে। শইকীয়াদেৱ মিজোৰামলৈ যোৱাৰ পিছত তাত কংগ্ৰেছ দলে ক্ষমতাত নিজকে প্ৰতিষ্ঠা কৰাত সক্ষম হৈছিল। ৰাজ্যপাল হিচাপে শইকীয়াই মিজোসকলৰ বহুতো অভাৱ অনাতন তথা বিকাশৰ নতুন দিশ প্ৰৱৰ্তন কৰিছিল। মিজো উগ্ৰপন্থীসকলৰ মুখ্য ধাৰালৈ অনাৰ পৰা মিজো ৰাইজৰ বাবে পানী যোগান আঁচনি নিৰ্মাণ কৰিছিল, যাৰ ফলত মিজোৰামৰ ৰাইজৰ শইকীয়া পৰিগণিত হৈছিল ভগৱান স্বৰূপে। কিন্তু সেই একেই সময়তে অসম গণ পৰিষদৰ শাসনকালত অসম প্ৰদেশ কংগ্ৰেছ দুৰ্বল হৈ পৰাৰ উপক্ৰম হৈছিল আৰু নিজৰ দলৰ মাজতে দেখা দিছিল বিভিন্ন ক্ষোভ আৰু বিক্ষোভৰ। সংগঠনৰ ভৱিষ্যত অন্ধকাৰ দেখি তেতিয়াৰ প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধী ডাঙৰীয়াই পুনৰ শইকীয়া ডাঙৰীয়াক মিজোৰামৰ পৰা উভতাই আনি অসম প্ৰদেশ কংগ্ৰেছৰ কমিটিৰ সভাপতি দায়িত্ব প্ৰদান কৰিছিল। প্ৰদেশ কংগ্ৰেছৰ নেতৃত্ব হাতত লৈয়ে শইকীয়া ডাঙৰীয়াই তৃণমূলৰ পৰা দলটোক পুনৰ সংগঠিত কৰাত লাগি গৈছিল। তাৰ মাজতো সেই সময়ত বহুতো কংগ্ৰেছী নেতাই দল ত্যাগ কৰিছিল, কিন্তু শইকীয়াই দলৰ কৰ্মীসকলক দল ত্যাগ নকৰিবলৈ অনুৰোধ জনাইছিল আৰু কৈছিল সূৰ্যৰ পোহৰ কলামেঘে বেছি সময় আৱৰি ৰাখিব নোৱাৰে, আৰু সেয়াই প্ৰমাণিত হ'ল। 1991 চনত 116খন আসনৰ বিধানসভাৰ 64খন আসন লাভ কৰি শইকীয়াৰ নেতৃত্বত অসমত পুনৰ কংগ্ৰেছ দল ক্ষমতালৈ আহিছিল। নিৰ্বাচনৰ আগৰ কালচোৱা কংগ্ৰেছ দলৰ বাবে মুঠেই সন্তোষজনক নাছিল। আলফাৰ পৰা বড়ো উগ্ৰপন্থীৰ আতংক, তাৰ উপৰিও নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত ছাত্ৰ সন্থাৰ কংগ্ৰেছক ভোট নিদিয়াৰ আহ্বান ইত্যাদিৰ পৰিস্থিতিৰ মাজতো শইকীয়া ডাঙৰীয়াই তেখেতৰ সাহস আৰু নিষ্ঠাৰে কংগ্ৰেছ দলক পুনৰ শাসনলৈ অনাত সক্ষম হৈছিল। কিন্তু অত্যন্ত দুখৰ কথা এয়াই আছিল যে হিতেশ্বৰ শইকীয়া ডাঙৰীয়া বৃক্ক ৰোগত আক্ৰান্ত আছিল। তেখেতৰ বৃক্ক প্ৰত্যাৰোপণ কৰা হৈছিল যদিও তেখেতে নিজৰ দেহক অত্যন্ত কম অগ্ৰাধিকাৰ দিছিল, যাৰ বাবে তেখেতৰ বৃক্ক ক্ষিপ্ৰতাৰে বিফল হৈ গৈ আছিল। তেখেতক ডক্টৰে বিশ্ৰামৰ উপদেশ দিছিল, কিন্তু তেওঁ সেই কথা মনা নাছিল। তেখেতক উচ্চ চিকিৎসাৰ বাবে বুষ্টন চহৰলৈ নিয়া হৈছিল, যদিও সুফল পোৱা নাছিল। অৱশেষত 1996 চনৰ 22 এপ্ৰিল তাৰিখে মুখ্যমন্ত্ৰী হিচাপে কৰ্মৰত থকা কালতে 61 বছৰ বয়সত সকলোকে বিদায় দি পৃথিৱীৰ পৰা চিৰদিনৰ বাবে বিদায় মিলে। কোনেনো কয় তুমি আছা, তোমাৰ লক্ষ্যই আনিলে বিকাশৰ যুগ, দেশে বিদেশে শক্তিপুত্ৰ হৈ ভক্তি ভগতি ভোলা মুক্তি প্ৰয়াসী, হে কৰ্মশ্ৰী আলোক মঞ্জৰিত তোমাৰ এই কৰ্মশ্ৰী।